হয় হয় আহিলো আকৌ, তেনেকুৱাই হৈছে। মই এনেকৈ ৰৈ থাকিলো, কাপোৰ চাপোৰ লৈ এনেকুৱাকৈ ৰৈ থাকিলো। নেটৱৰ্কৰ আৰু সহ্য নহল চাগে, গুচি গল। আহিছে ন এতিয়া? কি হৈছে, নোলোৱা হৈ গৈছে বাৰে প্ৰতি? আজি বেয়া পাইছে নেকি কিবা? আজি নেটৱৰ্কটো ইছ্যু হৈ আছে, কিবা বেয়া পাই আছে নেকি? কিয় বা এনেকুৱা কৰিছে? আজি চাগে তেখেতৰো ইচ্ছা গৈছে কাপোৰ ল'ব, বাৰে বাৰে ডিষ্টাৰ্ব কৰি আছে, আজি খুব দিগদাৰ দি আছে। আজি না মোৰ মানে হেৰি চাইছে আৰু, ৰং চাইছে, ৰ আজি ৰং চাওঁ আৰু। এইটো আহিব ধুনীয়া যোৰা, এইটো হাতে বোৱা মিক্সেড হয়, এইটো আপোনাৰ ধুনীয়া হেভি ডিজাইনত থাকিব, এয়া ধুনীয়াকৈ হেভি ৱৰ্ক কৰা আছে, বহুতে ধুনীয়া হয়। এইটো 2250 টকাত ল'ব পাৰিব, 2250 ৰুপিজ। খুব ধুনীয়া হয়, এয়া চেমি পাট বুলি কোৱা আছিলো, এতিয়া বাৰু আজিকালি পাট শব্দটো নকওঁ, মিক্সেড হয়, এইটো হেণ্ডমেড হয়, এইটো কমপ্লিট হেণ্ডমেড হয়, বহুত ধুনীয়া হয়। স্ক্ৰীনশ্বটটো ৰাখি দিব, ভাল লাগিছে যদি দেই। মই একো ভিউজ চাব পৰা নাই, অকল কমেণ্টছখিনি পঢ়ি চাইছো, ক'ব নোৱাৰো আৰু এজনীয়ে আছে না দুজন কেইগৰাকী বা আছে ভিউৱাৰ্ছ, মই ধৰিব পৰা নাই। নেটে দিগদাৰ কৰিছে, অ বা কি কৰিব, আজি বহুত দিগদাৰ কৰিছে নেটৰ। আজি কি বা হৈছে, নেটৰ আজি কি প্ৰব্লেম হৈছে বুজি পোৱা নাই, পাৰে পাৰে মানে জ্বলাই আছে আজি। জলদি জলদি দেখা দেখাও দেখুৱাবা, কেনেকৈ দেখাও, বাৰে বাৰে নেটটো কাটি যায়, এনেই এনেই দেখা থাকিলে নেটটো নহলে লাভ নাই ন, চাবতো পাৰিব লাগিব। নেক্সট আহিব এটা পিচ কালাৰ, এটা আহিব নেক্সট পিচ কালাৰত, মইতো যিমান যিমান যোৰ বেছি দেখাব পাৰো সিমানেই ভাল পাওঁ। এইটো আহিব মই পিন্ধা গহনা চিম্পল চেইন 700, ইয়াৰিংছ 1700, আচ্ছা আচ্ছা 240 আছে নেকি, 240 নাই নেকি, কিবা মিষ্টেক হৈছে। এয়া এয়া স্ক্ৰীনশ্বটটো ৰাখি দিব দেই, এয়া হোৱাইটত আছে আৰু এয়া তামা গুণা ৱৰ্ক, পিচ কালাৰ, খুব ডিমাণ্ড থকা কালাৰ হয় পিচ কালাৰটো, আৰু এয়া আছে তামাৰ নিচিনা গুণা ৱৰ্কত, হোৱাইটত চিলভাৰ গুড়া ৰেড ৱৰ্ক কৰা, হোৱাইটত চিলভাৰ আৰু ৰেড ৱৰ্ক নহব দেই, হোৱাইটত চিলভাৰ আৰু ৰেড নহব, সেইটো নাই, সেই যোৰাটো নহব। এয়া আছে মেখেলা চেম আপোনাৰ আঁঠুলৈকে ৱৰ্ক থাকিব, আৰু ব্লাউজৰ শ্লিপছত পাৰি এটা আছে পিচ কালাৰ, পিচ কালাৰত এটা ধুনীয়া তামা গুণা আৰু চিলভাৰ গুণা কম্বাইন কৰা হাতে বোৱা যোৰা এটা মিক্সেড হয়, খুব ধুনীয়া যোৰা, আৰু এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 2250 ৰুপিজত, 2250 ৰুপিজ। স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব, খুব ধুনীয়া হয়, 2250 ৰুপিজ, হেণ্ডমেড হয় এইটো। নেক্সট এটা আহিব, এইটো ধুনীয়া এটা যোৰা দেখাই দিছো, চি গ্ৰীণ কালাৰত এটা খুব ধুনীয়া কালাৰ দেখাই দিছো, হেণ্ডমেডৰে এইটো আহিব, হেণ্ডমেডত ল'ব পাৰিব, এইটো চা, এইটো অকমান চিম্পলত আহিব কিন্তু ধুনীয়া হয়, যেতিয়া ৰেডি কৰি উঠি পিন্ধিব সাংঘাটিক ধুনীয়া লাগিব। এইটো কালাৰিং, এইটো কালাৰিং গুণা হয় চি গ্ৰীণ কালাৰ আৰু চিলভাৰ, আৰু ওপৰত আপোনাৰ পাৰিকেইটা আছে এনেকুৱাকৈ, এইকেইটা পাৰি থাকিব, সেইকেইটা ছাইড পাৰি আছে, আৰু এনেকুৱাকৈ এইখন থাকি এয়া থাকিব, হল বডি বুটা ৱৰ্ক কৰা আছে, হল বডি ৰেডৰ চিলভাৰ ৱৰ্ক আছে নেকি, ৰেডৰ চিলভাৰ ৱৰ্ক থাকিব লাগে, আছে চাগে, ব্লাউজত কাম কৰা থাকিব, ব্লাউজত কাম কৰা আছে, আৰু মেখেলাখন হ'ব এইখন, খুবেই ধুনীয়া ব্লাউজটো, এইটো থাকিব কালাৰিং গুণা ৱৰ্ক থাকিব, হল বডি, আৰু এইখন আছে মেখেলা, এয়া 1600, 1680 টকাত ল'ব পাৰিব। এয়া হাতে বোৱা খুব ধুনীয়া হয়, গোটেই গাটোত কিন্তু বুটা আছে, আৰু কাপোৰযোৰ পিচ কালাৰটো বুজি নাপালো কি ক'লে, অ পিচ কালাৰটো ল'ম, ঠিক আছে হ'ব, জলদি বুকিং কৰিব। ৰেড গ্ৰে কালাৰ আছে নেকি, আছে আছে, গ্ৰেৰ ওপৰত ৰেডেৰে ৱৰ্ক কৰা আছে, এটা ধুনীয়া ডাইটছৰ যোৰা দেখাই দিছো, পিয়ৰ ডাইটছ, মই নিজেও পিন্ধি আছো, মই পিন্ধা মেটেৰিয়েলটো দেখাই দিছো, এটা পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা, এইটো হোৱাইটত বহুতে বিচাৰে, এইটো হোৱাইটত ইউনিকো লাগে, এনেকুৱাকৈ আছে এইটো হোৱাইট কালাৰৰ, এইটো ডাইটছ আহিব গল্ডেন, আৰু এয়া গল্ডেন গুণা আৰু চিলভাৰ গুণা ৱৰ্কত আছে, ডিজাইনটো এনেকুৱাকৈ ধুনীয়াকৈ থাকিব, এইটো এইটো বহুতে ধুনীয়া হোৱাইট কালাৰত, অলপমান ধুনীয়া লাগিব হোৱাইটত, খুব ধুনীয়া এক্সেপশ্যনেল লাগে আৰু, একদম এক্সেপশ্যনেল, এই শুনচোন এনেকুৱাকৈ চেইন থকা লগত কেইটা দেখাই দিছো, মই দেখাই দিওঁ, বহুতে বিচাৰিছে, তাতে যে আছে, তাৰপিছত ইয়াৰ এইখন আছে মেখেলাখন, এইখন থাকিব মেখেলা, হোৱাইট ডাইটছত আহিছে, বহুত ধুনীয়া, আৰু এয়া আছে আপোনাৰ ব্লাউজ পিচ আৰু ছাইড পাৰি, ব্লাউজ পিচ আৰু ছাইড পাৰি এনেকুৱাকৈ থাকিব, খুব ধুনীয়া থাকিব, এইটো হোৱাইটত আহিব, এই যোৰাটোৰ প্ৰাইচ থাকিব 5600, বহুত ধুনীয়া হয়, এইটো তুমি চিনি নাপাব নেকি, দেখাই দি আছো, এইটো থাকিব, এইটো হোৱাইট কালাৰৰ ডাইটছৰ যোৰা হয়, গল্ডেন আৰু চিলভাৰ গুণা ৱৰ্ক, পিয়ৰ পিয়ৰ হয়, আজি কাপোৰ যোৰা পালো, বহুত ধুনীয়া হয় নেকি, থেংক ইউ, এইটো
স্ক্রিনশট টু রাখি দিব 5200 whole body work kora ase whole body dhuniya koi eya color to work kori diya hoise eya coloring guna work kori diya hoise whole body kapur jurat khub dhuniya ta color khub dhuniya color hoy kapur jurat dhuniya nichoy dekhise aru iyar pari keta ase ene koi ei keta thakibo cotton kesapa dekhai asu robo ei keta thakibo pari side pari ase ei keta etu gotte gatu ekdom gotte gatu chem work kora thakibo eya huba eya saf etu kam kora ase ekdom amar kapur etial hokole loise sage aru gom pipes matu Handmade or hoy to complete heavy set hoy to color out color guna hate bua mix set bohut dhuniya hoy aru blouse to apnar ine ko ko thakibo etu blouse piece dhuniya color work kora ase etu blouse piece slip shot pari thakibo skin shot to rakhi dibo 2250 rupees 2200 which color jodi ekhon ebar dekhai de 2250 rupees ki hoyse Yes, it will give a peach color juratu. I took peach color to about the hiding so just had to loisil and take corribo and a coco hobo. Skin shot to rakidibo, pura heavy hoi, cook junior like you already got a bishop. Peach color come to near color, egg don't to near hoi. Peach color to boho junior hoi. Junior bazania higolo. It's a hill, no, there you hold to my. It to the fight to the pisan. That bishop. এটো খুব মরম লগা জুড়া এটো সাক এটো খুব ধুনিয়া কালার আপোনার কালারটো মসুরি টাইপৰ কালারত হৈছে এটো মসুরি টাইপৰ কালারত এটা ধুনিয়া জুড়া হয় এটো বহুত ধুনিয়া কৈ সিলভার আৰু গোল্ডেন কম্বিনেশনত ওয়ার্ক কৰা আছে সিলভার আৰু গোল্ডেন কম্বিনেশনত ওয়ার্ক কৰা হৈছে এই ওপৰত দি আছে একদম ওপৰত অ হেতু এটো সাক এটো আছে আপোনাৰ ধুনিয়া এটা জুড়া Mosur color report, golden or silver, Kamkorase, Ekdam Junia Hoytu. Ekon Sador Kot, Bohu Junia Lagibo, Kapujo Jetia Bonai Pinjibo, Hankati Moram Lagibo, Ariar blouse piece too. Yes, a side parikata, I get a side paritakibo, blouse to all over work takibo, it to blouse piece all over work or se, a reconnaissance mechela con. Reconnaissance mechela, cook junior hoi to. It to bohu junior egg them, purak into heavy day, kapujur, pura work for us, party wear it to, party wear shirt, when you go to whole body work as a whole body work as a rate to jura of Naloke Lobo Paribo, 1680 rupees. Holoko asitoka, skin shot to rakidibo. Egg to designer lavender 9k. এইটো ডিজাইনৰ লেভেন্ডাৰ সাব লাগিব কন্ট্রা জুৰা দেখাই দিছো এইবলা এইটো হ্যান্ডমেডৰ হয় কন্ট্রা জুৰা দেখাই দিছো এইটো এইটো চাওক এইটো আহিব আপোনাৰ কন্ট্রাস্ট মিক্সেট এই আছে আপোনাৰ মুগা কালৰত খুব ধুনিয়া লাগে ফালে লৈ যাচোন মাটি লাগি আছে লাগি ফালে লৈ যাচোন এইটো চাওক এটো খুব ধুনিয়া হয় ডিজাইনটো কন্ট্রাস্টৰ এটো বহুত ধুনিয়া ডিজাইন পার্পল আৰু মুগা কন্ট্রাস্টত আছে পাটৰ নাই দেখুৱা পাটৰ দেখুৱা নাই পাটৰ নহব এনেকুৱা কৰ এটো আহিব কন্ট্রাস্টত আপোনাৰ মুগা পানী দিছোঁ লপিটোৰ পৰা
এটো মুগা আৰু আপোনাৰ পার্পল সাদৰখন আৰু ব্লাউজটো থাকিব সাদৰখন থাকিব মুগা কালৰত তাৰ পিছত আপোনাৰ মেখেলা আৰু ব্লাউজ পিস থাকিব পার্পল কালৰৰ কন্ট্ৰাষ্টৰ এনেকুৱা কৰে এয়া আছে আপোনাৰ ব্লাউজ পিস স্লিপছত পাৰি এটা আছে বহুত ধুনিয়া হয় আৰু এখন আছে ইয়াৰ মেখেলাখন এখন থাকিব ইয়াৰ মেখেলা থৈ দিয়াতে চাই ফাই এখন থাকিব ইয়াৰ মেখেলা ধুনিয়া কন্ট্ৰাষ্ট সেট বহুত ধুনিয়া হয় হাতে বোৱা কলা কালাৰৰ আছে দেখাই আছো হাতে বোৱা কলা ৰঙৰ আছে ৰব এইটো কন্ট্ৰাষ্টত আহিব আপোনাৰ মিক্সেট হয় এইটো বিয়া বাৰু এতিয়া পিন্ধিবৰ কাৰণে বহুতে মজা হয় 1650 টকাত ল'ব পাৰিব 1650 ৰুপিছ 1650 টকাত ল'ব পাৰিব আৰু এটা আছে এইটো আৰু এইটো একেই নেকি এইটো বেলেগ ন আকৌ এটা আছে দুটা এই দুটাই হ'ব ন এই ব্লেকটো দি দিয়াচোন এই তাতে সোমাই আছে ব্লেকটো নাই এইটো দেখালো আৰু এটা আছে পার্পলতে হ'ব এইটো এইটো আপোনাৰ পার্পল কালারতে হ'ব কিন্তু অলপ ডিফৰেন্ট হয় দুইটা ডিফৰেন্ট হয় ডিজাইনো ডিফৰেন্ট দুইটা ৰকমৰ ডিজাইন দুটা ডিফৰেন্ট হয় চাই লওক আপোনাৰ যিটো ভাল লাগে ল'ব পাৰিব এইকেইটা জোৰা বহুত আহিছিলে আমাৰ ইয়াৰে পৰা সেল হৈ গৈছে মই দেখাব পৰাই নাই আপোনালোকক আমাৰ দোকানৰ পৰা গোটেইখিনি গৈছে আৰু এইটো এই দুটা পিচ চেম টু চেম হ'ব এনেকুৱাকৈ এইটো আলমাৰিৰ ওপৰত থকা ৰেড কালাৰটো দেখাওকচোন আচ্ছা দেখাই আছো ৰব এইটো কটন কেঁচা পাটৰ হয় কেইটা তাৰপিছত এইটো এইখন থাকিব ইয়াৰ মেখেলাখন এইখন আছে ইয়াৰ মেখেলা খুব ধুনীয়া হয় এনেকুৱাকৈ মেখেলা ব্লাউজৰ শ্লিপছত পাৰি এটা মেখেলা ব্লাউজৰ শ্লিপছত এনেকুৱাকৈ পাৰি এটা থাকিব এইটো চাওক এইটো থাকিব ব্লাউজৰ শ্লিপছত পাৰি খুব ধুনীয়া হয় এইটো হেণ্ডমেডৰ হয় কাটা লগা বুলি কয় ইয়াক বহুতে কাটা আৰু এইটো একদম ভাল হয় আপোনাৰ আৰু এইটো 1650 ল'ব পাৰিব 1650 টকাতে ল'ব পাৰিব স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কটন কেঁচা পাটত দেখাই দিছো এটা ধুনীয়া যোৰা এইটো চাওক এই ডিজাইনটো চাওক খুব ধুনীয়া হয় কটন কেঁচা পাট কালাৰটো ধুনীয়া আপোনাৰ এইটো কালাৰটো বহুত ধুনীয়া হয় এনেকুৱাকৈ ৱৰ্ক আছে আপোনাৰ মিনা কৰা থাকিব পিন্ধিও বহুত কমফৰ্ট হয় এয়া কটন কেঁচা পাট বহুতে আমাৰ পৰা বিচাৰি আছে এয়া চাওক এইটো আছে এইখন মেখেলাখন তাৰপিছত এয়া আছে ব্লাউজৰ শ্লিপছত পাৰি এইখন থাকিব ইয়াৰ মেখেলাখন স্ক্ৰীনশ্বটটো ৰাখি দিব এইখন আছে ইয়াৰ মেখেলা বহুত ধুনীয়া হয় আহল বহল এটা ধুনীয়া যোৰা কটন কেঁচা পাটত ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি দিব কটন কেঁচা পাটৰ বহুতে ধুনীয়া যোৰা এটা বহুত ধুনীয়া ব্লু কালাৰ ব্লু পাৰ্পল কম্বাইন আৰু এইটো যোৰা আপোনালোকে ল'ব পাৰিব 3200 টকাত নেক্সট আকৌ এটা দেখাই দিছো কটন কেঁচা পাট এইটো এটা ৰেডত আছে এইটো আহিব ৰেডত এইটো আহিব ৰেডত ধুনীয়া এটা কটন কেঁচা পাট এইটো এইটো ৰেড কালাৰত আহিব যোৰাটো এনেকুৱাকৈ এইটো ৰেড কালাৰত আছে এইটো হোৱাইট এৰি সূতাৰে ৱৰ্ক কৰা থাকিব এইটো থাকিব আপোনাৰ হোৱাইট এৰি সূতাৰে ৱৰ্ক কৰা এইটো এনেকুৱাকৈ কটন কেঁচা পাট ৰেডত হোৱাইট এৰি সূতাৰে ৱৰ্ক কৰা আছে আৰু ইয়াৰ এইখন এইটো থাকিব ব্লাউজৰ শ্লিপছত পাৰি আছে মেখেলাখন থাকিব 2900 টকাত 2900 টকা আহিব এইটো মেটেৰিয়েল কিন্তু কটন কেঁচা পাটহে বহুত ধুনীয়া